হয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্য এটা হৃদপিণ্ড পূব বনাঞ্চল অগৰাতলিৰ ইতিমধ্যেই পৰ্যটকৰ কাৰণে খুলি দিয়া হৈছে আৰু ইয়াত আমাৰ যিটো অগৰাতলী ৱাইল্ড টুৰিজিম এণ্ড চাফাৰী এছ'চিয়েচন আছে তেখেতসকলৰ সৌজন্যত আজি আমাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এটা অস্থায়ী কাৰ্যালয় ইয়াত আমি স্থাপন কৰিছোঁ যাতে পৰ্যটকসকল আহোঁতে অগৰাদলীলৈ যাওঁতে যাতে অসুবিধা নহয় তেখেতসকলৰ দৃষ্টিকোণৰ যাতে সততে হয় তাৰ কাৰণে আমি একেবাৰে ৰাষ্ট্ৰীয় পথৰ কাষতে এটি অস্থায়ী কাৰ্যালয় আমি ইয়াত খুলিছোঁ আজি আমি সকলোকে স্বাগতম জনাইছোঁ আগন্তুক পৰ্যটন বৰ্ষটো যাতে আমাৰ যোৱা বছৰতকৈ পৰ্যটকৰ ভিৰ বেছি হয় তাৰ আমি আশা কৰিছোঁ আৰু সকলোকে আমি আহ্বান জনাইছোঁ যে জৈৱ বৈচিত্ৰৰে ভৰপূৰ অগৰাদলীলৈ সকলোৱে এবাৰ আহক ইয়াত আপোনাৰ ৱাটাৰ বডি চহলা বিল আপোনাৰ ব্ৰহ্মপুত্ৰ লগতে কাঠনি ঘাঁহনি গ্ৰাছলেণ্ড উডলেণ্ড সকলোখিনি পাব পৰিভ্ৰমী চৰাইৰ এক ৰম্যভূমি হৈছে অগৰাদলী বনাঞ্চল আৰু লগতে সকলো জীৱ জন্তু আৰু দুদিনমানৰ কাৰণে পৰ্যটকৰসকলে সুখবৰ ইয়াত বাঘৰ চাইটিঙো খুব সুন্দৰভাৱে হৈছে আজি বিগত কেইবাটা দিনো ধৰি সকলোকে আমি আহ্বান জনাইছোঁ কাজিৰঙা চাবলৈ আহিলে আপোনালোকে পূব বনাঞ্চল অগৰাতলী অঞ্চললৈ পাকা হওক ধন্যবাদ